নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মটৰৰ ঘুগুনি। পূজাৰ বতৰ, গৰম গৰম ঘুগুনি নাখালে কেনেকৈ হ'ব? গতিকে আজি মই এটা অতি সহজ পদ্ধতিত অতি কম সময়তে আৰু অতি কম সামগ্ৰী ব্যৱহাৰ কৰি বনাব পৰা ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ। কাৰণ মই জানো পূজাৰ বতৰত কোনোৱে বেছি সময় পাকঘৰত থাকি ভাল নাপায়। গতিকে এই সহজ পদ্ধতিটোত আপোনালোকে এই ঘুগুনি বনাই খাওক, নিজে খাওক, আলহী অতিথিক খুৱাওক, ঘৰৰ সকলোৱে খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ নিশ্চয় দিব। মই আপোনালোকক কৈছোঁ, এবাৰ এই পদ্ধতিত ঘুগুনি বনাই খালে নহয়, আপোনালোকে বাৰে বাৰে এই পদ্ধতিটোত বনাই খাবলৈ মন কৰিব। এবাৰ কিন্তু খাই চাব লাগিব দেই। প্ৰিয় দৰ্শক, আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজে মই এই নতুন ধৰণৰ ঘুগুনি কিদৰে বনাইছোঁ পদ্ধতিটো চাই লওঁ আহক। এইখিনিতে কথা এটা কৈছোঁ, ৰেচিপিটো যিহেতু ভাল পাব, লাইক এটা নিশ্চয় দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। মটৰৰ ঘুগুনি বনাবৰ কাৰণে মই শুকান মটৰ ব্যৱহাৰ কৰিছোঁ। এই মটৰখিনি মই 250 গ্ৰাম লৈছোঁ আৰু গোটেই ৰাতি পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া পৰিষ্কাৰ কৰি ধুই আপোনালোকৰ সন্মুখত দেখাইছোঁ। এতিয়া এটা কুকাৰত মটৰখিনি মই বইল কৰি ল'ম। জোখমতে পানী দি দিব লাগিব, যিমান জোল বিচাৰে ঘুগুনিত একেলগে এইখিনি সময়তে পানী দি দিম। মই বেছি এটা জোল নিবিচাৰোঁ, গতিকে মই বেছি পানী নিদিওঁ। লগতে নিমখখিনিও দি দিম। এতিয়া কুকাৰৰ ঢাকনি বন্ধ কৰি এটা হুইচেল অহালৈকে এইখিনি মই বইল কৰি ল'ম। প্ৰিয় দৰ্শক, ঘুগুনিৰ কাৰণে মটৰখিনি সিজাই হৈ গ'ল। এতিয়া কুকাৰৰ পৰা প্ৰেছাৰখিনি নিজে নিজে নোহোৱা হয়, বাকীখিনি যোগাৰ চাই লওঁ আহক। 2টা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, এটা ডাঙৰ বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ, এমুঠি ধনিয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি আপোনালোকৰ সন্মুখত দেখাইছোঁ, 8-10 পিচ শুকান নাৰিকল বা ডাব নাৰিকলৰ পিচ লৈ লৈছোঁ। গৰম মছলাৰ ভিতৰত মই লৈছোঁ তেজপাত এখিলা, সৰু চামুচেৰে এচামুচ ধনিয়া গুটি, সৰু চামুচেৰে এচামুচ চফ গুটি, সৰু চামুচেৰে এচামুচ জিৰা, 2টা শুকান জলকীয়া, এটা ডালচেনিৰ টুকুৰা, 3টা ইলাচি, 4-5টা লং আৰু আধা চামুচ জালুক লৈ লৈছোঁ। লগতে লৈছোঁ সোৱাদমতে নিমখ আৰু আধা চামুচ হালধি আৰু 2টা আলু এইদৰে সৰু সৰু টুকুৰা কৰি লৈছোঁ। ঘুগুনিত আলু দিলে খাই ভাল লাগে কাৰণে মই দিছোঁ, আপোনালোকে ভাল নাপালে নিদিলেও হৈ যাব। আধা চামুচ আদা বটা, সৰু চামুচেৰে এচামুচ নহৰু বটা আৰু এয়া ৰিফাইণ্ড অইল লৈছোঁ। ঘুগুনিখন আমি ৰিফাইণ্ড অইলেৰে বনাম, কাৰণ মই ইয়াতে নাৰিকল ব্যৱহাৰ কৰিম, ৰিফাইণ্ড অইলেৰে ভাল লাগিব। এতিয়া প্ৰথমতে পেনখন ভালদৰে গৰম কৰি ল'লোঁ আৰু এতিয়া ইয়াতে তেল দিব নালাগে। প্ৰথমতে এই মছলাখিনি খুব সুন্দৰকৈ ভাজি ল'ম। এয়া চাওক, লৰাচৰা কৰি থাকিব লাগিব, অকণমানো যাতে জ্বলি নাযায়। গেছৰ ফ্লেমটো মিডিয়ামত থৈছোঁ। এয়া চাওক, ৰংটো চেঞ্জ হৈ আহিছে আৰু খুব ধুনীয়া এটা কালাৰ আহিছে, খুব ধুনীয়া এটা গোন্ধও ওলাইছে। এতিয়া এইখিনি হৈ গৈছে, এখন প্লেটত ঢালি থৈ দিম আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। তাৰে পিছত এইখিনি গ্ৰাইণ্ড কৰি ল'ম আৰু সেইখন পেনতে এতিয়া শুকান নাৰিকলখিনি অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এয়া চাওক, নাৰিকলৰ টুকুৰাবোৰ ৰঙচুৱা হৈ আহিছে। এতিয়া গেছ বন্ধ কৰি দিলোঁ আৰু এইখিনিও ঠাণ্ডা হ'বৰ কাৰণে প্লেটত থৈ দিলোঁ। এতিয়া পেনখনত ৰিফাইণ্ড অইল যোগ কৰি দিলোঁ। ৰিফাইণ্ড অইলখিনি ভালদৰে গৰম হোৱাৰ পিছত আলুৰ কাটি থোৱা টুকুৰাবোৰ ইয়াতে যোগ কৰি দিম আৰু গেছৰ ফ্লেমটো চিম কৰি ৰাখি আলুৰ টুকুৰাবোৰ ৰঙচুৱা হোৱালৈ আৰু অলপ সিজালৈ ভালদৰে ভাজি থাকিম। এয়া আলুৰ টুকুৰাবোৰ মই সৰু সৰু কৰি কাটিছিলোঁ, সেইকাৰণে খুব ধুনীয়াকৈ ৰঙচুৱা হোৱাৰ লগতে আলুৰ টুকুৰাবোৰ ভালদৰে সিজিও গৈছে। এইখিনি এখন প্লেটত উঠাই থৈ দিম। প্ৰিয় দৰ্শক, এই গৰম মছলাখিনি প্ৰায় ঠাণ্ডা হৈ আহিছে। এতিয়া এইখিনি গ্ৰাইণ্ড কৰি ল'ম। অকণমানো পানী মই যোগ নকৰোঁ, খুব এটা সুন্দৰ ফাইন পাউডাৰ বনাই ল'ম। এইখিনি এখন প্লেটত ঢালি থৈ দিম। এতিয়া শুকান নাৰিকল আৰু ধনিয়াখিনিও ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। ইয়াতো মই পানী যোগ নকৰোঁ। অকণমান ধনিয়া মই ৰাখি দিছোঁ বেলেগকৈ, গাৰ্নিচিঙৰ কাৰণে সেইখিনি ৰাখি দিলোঁ। এতিয়া এইখিনি ধনিয়া আৰু নাৰিকলৰ পাউডাৰ ৰেডি হৈ গৈছে। এতিয়া তেলখিনি গৰম কৰি ল'লোঁ। এতিয়া ইয়াতে পিঁয়াজখিনি দি মিডিয়াম গেছত পিঁয়াজখিনি অকণমান সিজালৈ ভাজি থাকিম। তেল মই আগতে একেলগে বেছিকৈ দি দিছোঁ, 5 to 6 টেবল স্পুন মই তেল দিছোঁ, গতিকে আৰু পুনৰ তেল মই যোগ কৰা নাই। পিঁয়াজখিনি অকণমান সিজাৰ পিছত
নহৰু আৰু আদাৰ পেষ্টখিনি যোগ কৰি ভালদৰে মিলাই দিম মিডিয়াম গেছত এইখিনিও মই ভাজি থাকিম ভালদৰে আদা নহৰুৰ পৰা কেঁচা ভাৱটো যোৱালৈকে ভালদৰে ভাজি থাকিলোঁ এইখিনি সময়ত বিলাহীখিনি যোগ কৰি দিছোঁ ভালদৰে মিলাই দিম এতিয়া নিমখ যোগ কৰিম নিমখ যোগ কৰাত সাৱধান কাৰণ মই মটৰখিনি সিজাওতেও নিমখ দিছোঁ কুকাৰত গতিকে নিমখ কমকৈ দিম আৰু হালধিখিনিও যোগ কৰি দিলোঁ ভালদৰে মিলাই দিম এতিয়া ঢাকন মাৰি বিলাহীখিনি সিজি প্ৰায় গলি যোৱাৰলৈকে ঢাকন মাৰি এইখিনি 2-3 মিনিট হ'বলৈ থম মিডিয়াম গেছত এয়া 3 মিনিট হৈ গ'ল বিলাহীখিনি খুব সুন্দৰকৈ সিজিছে আপোনালোকে চাব পাৰিছে প্ৰায় গলি যোৱাৰ নিচিনা হৈছে এয়া চাওক এইখিনি মই ভাজি থাকিলোঁ এতিয়া ইয়াতে মছলাখিনি যোগ কৰিম এয়া চাওক এই গৰম মছলাখিনি ইয়াতে যোগ কৰি দিলোঁ ভালদৰে মিলাই দিম প্ৰায় 1 মিনিট সময় ভাজি থাকিলোঁ খুব ধুনীয়া গোন্ধ ওলাইছে এতিয়া ধনিয়া আৰু নাৰিকলৰ গুড়িখিনি ইয়াতে যোগ কৰি দিম এইখিনিও ভালদৰে মিলাই দিম আৰু প্ৰায় 2-3 মিনিট সময় এইদৰে মিডিয়াম গেছত ভাজি থাকিম লৰাচৰা কৰি এইখিনি সময়তে কুকাৰটো চেক কৰি চাইছোঁ এয়া চাওক প্ৰেছাৰখিনি নিজে নিজে নোহোৱা হৈ গৈছে এতিয়া ঢাকন খুলি চাম এয়া চাওক মটৰখিনি খুব ভালদৰে সিজিছে এয়া চাওক পাৰফেক্ট সিজিছে এয়া অকমান চেপি দিলে সুন্দৰকৈ সিজি গৈছে বেছি গলি যোৱা নাই এটো কথা মনত ৰাখিব যাতে গলি না যায় মটৰখিনি নহলে ঘুগুনি ভাল নহব এয়া চাওক মটৰখিনি পানীৰ হৈতে ইয়াতে যোগ কৰি দিলোঁ মই আৰু এক্সট্ৰা পানী ইয়াতে যোগ নকৰোঁ আগতেই মই কুকাৰত যিমান জোল বিচাৰিছোঁ সেইমতে পানী দিছোঁ এতিয়া এইখিনি উতল আহিছে আৰু ইয়াতে ভাজি থোৱা আলুখিনি যোগ কৰি দিছোঁ আলুখিনি প্ৰায় সিজিয়ে গৈছে এতিয়া সুন্দৰভাৱে গোটেইখিনি ভালদৰে মিলাই দিম মিডিয়াম গেছত ৰাখিম প্ৰিয় দৰ্শক এয়া 10 মিনিট ধৰি ঘুগুনিখিনি ভালদৰে উতলাই ললোঁ মিডিয়াম গেছত এয়া চাওক খুব সুন্দৰভাৱে ঘুগুনিখিনি ৰেডি হৈ গৈছে ওপৰৰ এয়া চাওক আপোনালোকে চাব পাৰিছে তেলবোৰ উপঙি উঠিছে সেপাৰেট হৈ আহিছে খুব সুন্দৰ ৰং এটা হৈছে এয়া চাওক আপোনালোকে চাব পাৰিছে এতিয়া অকমান লৰাচৰা কৰি দি গ্যাস বন্ধ কৰি দিলোঁ মই বেছি জোল বিচৰা নাই অলপ থুপথুপিয়া বিচাৰিছোঁ আপোনালোকে বেছি জোল বিচাৰিলে কুকাৰত সিজাবৰ দিয়াৰ সময়তে মটৰৰ লগত পানী অকমান বেছিকে দি দিব এয়া চাওক খুব সুন্দৰ হৈছে এতিয়া মন পছন্দৰ সাৰ্ভিং ডিশ এখনত আপোনালোকৰ সন্মুখতে এয়া মই পৰিবেশন কৰি দেখাইছো গৰমে গৰমে এই ঘুগুনি লুচিৰ লগত খাই জুতি লওক পূজাৰ বতৰত আলহী অতিথিকো খুৱাওক ঘৰৰ সকলোৱে খাই জুতি লওক আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব ইয়াৰে ওপৰত কেইখিলামান ফ্ৰেশ ধনিয়া পাত এইদৰে মই গাৰ্নিচিং কৰি দিছোঁ ই সোৱাদটো বঢ়োৱাত সহায় কৰে বৰ বঢ়িয়া লগা হৈছে নহয় জানো মই আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পাইছে বুলি গতিকে লাইক এটা নিশ্চয় দিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ